নমস্কাৰ আপোনালোকে চাই আছে তাজিপুৰ টেকনলজি ইউটিউব চেনেল আজি পুৱা ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো এই খবৰকেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন হৈছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে বেল আইকন প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাৰ উৎসাহিত কৰে যেন আজি পুৱাৰ প্ৰথমতে বহুতে গুৰুত্বপূৰ্ণ এটা খবৰ লৈছে প্ৰথম খবৰ হৈছে কাইলৈৰ পৰা মহানগৰী গাড়ী চলাচলৰ ক্ষেত্ৰত আৰম্ভ হ'ব যুগ্ম অযুগ্ম ফৰ্মুলা কোনদিনা কি নম্বৰ গাড়ী চলাচল কৰিব পাৰিব কাইলৈৰ পৰা মহানগৰী গাড়ী চলাচলৰ ক্ষেত্ৰত আৰম্ভ হ'ব যুগ্ম অযুগ্ম ফৰ্মুলা পুৱা 5 বজাৰ পৰা দুপৰীয়া 2 বজালৈ চলিব পাৰিব বাহনসমূহ দিনৰ 2 বজাৰ পিছতে আৰম্ভ হ'ব সান্ধ্য আইন অযুগ্ম দিনত অৰ্থাৎ 13 15 17 19 21 23 25 মেত চলাব পাৰিব অযুগ্ম সংখ্যাৰ শেষ হোৱা নম্বৰ প্লেটৰ গাড়ীসমূহ গতিকে অযুগ্ম দিনত চলাচল কৰা গাড়ীসমূহৰ নম্বৰ প্লেটৰ অন্তিম সংখ্যা হ'ব লাগিব 1 3 5 7 9 আনহাতে যুগ্ম দিনত অৰ্থাৎ 14 16 18 20 22 24 আৰু 26 মেত চলাচল কৰা গাড়ীসমূহৰ নম্বৰ প্লেটৰ অন্তিম সংখ্যা যুগ্ম 2 4 6 8 0 হ'ব লাগিব অৱশ্যে জৰুৰীকালীন আৰু অত্যাৱশ্যকীয় সেৱাৰ বাহনসমূহৰ ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য নহয় ইপিনে এনআৰচি পুনৰীক্ষণৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন ভুল ত্ৰুটি আঙুলীয়া পুনৰীক্ষণৰ বাবে কৰ্তৃপক্ষৰ এনআৰচি পুনৰীক্ষণৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন এনআৰচিত থকা অসংখ্য ভুল ত্ৰুটি আঙুলীয়া পুনৰীক্ষণৰ বাবে আবেদন জনাইছে কৰ্তৃপক্ষই প্ৰকৃত বাসিন্দা অ'আই নোহোৱা ব্যক্তিকো প্ৰকৃত বাসিন্দা হিচাপে দেখুৱাই এনআৰচিত নাম অন্তৰ্ভুক্ত কৰা অভিযোগ এনআৰচিৰ পৰা বাদ পৰা 19 লাখৰ ভিতৰত প্ৰায় 50,000 অ'আই ব্যক্তি নাম নাই প্ৰকাশিত এনআৰচিত তাৰ বিপৰীতে অযোগ্য আৰু ঘোষিত বিদেশী নাম অন্তৰ্ভুক্ত হোৱাৰ অভিযোগ এনআৰচিত এই সকলোবোৰ তথ্য দাঙি ধৰি এনআৰচি কৰ্তৃপক্ষই পুনৰীক্ষণৰ বাবে আবেদন জনাইছে কৰ্তৃপক্ষই পঞ্চভূতত বিলীন হ'ল হোমেন বৰগোহাঁই শেষকৃত্য অনুষ্ঠানত উপস্থিত থাকি মুখ্যমন্ত্ৰীয়ে ক'লে এগৰাকী পিতৃপুৰুষ হেৰুৱালোঁ পঞ্চভূতত বিলীন হ'ল বিশিষ্ট সাহিত্যিক হোমেন বৰগোহাঁই নৱগ্ৰহ শাসনত ৰাষ্ট্ৰীয় মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হয় অসমীয়া সমাজ জীৱনৰ অভিভাৱক স্বৰূপ হোমেন বৰগোহাঁই নৱগ্ৰহ শাসনত হোমেন বৰগোহাঁইলৈ শেষ শ্ৰদ্ধাঞ্জলি জনাই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে অসমীয়া সমাজে আজি এজন অভিভাৱক হেৰুৱালোঁ অসমীয়া জাতিৰ জীৱনত কাৰো সৈতে তুলনা কৰিব নোৱাৰোঁ এখন আসন তেখেতে দখল কৰি লৈছিল মানুহৰ হৃদয়ত তেখেতে স্থান লৈছিল অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ দুখীয়াৰ দৰিদ্ৰজনক জীৱনৰ সৈতে নিজকে খাপ খুৱাই তেওঁলোকৰ জীৱনৰ কাহিনী সমাজৰ আগত দাঙি ধৰিছিল তেওঁ এৰি থৈ যোৱা স্থান আমি কেতিয়াও পূৰণ কৰিব নোৱাৰোঁ তেওঁৰ সৃষ্টিৰাজি সদায় আমাৰ মাজত অমৰ হৈ ৰ'ব ৰঙিয়াত এখন গাঁৱত আতংকময় পৰিৱেশ হাস্পতালৰ পৰা পলাই কৰোনা ৰোগীৰ সোমাল গাঁৱত ৰঙিয়াৰ কৰ্টাঘাটত আতংকময় পৰিৱেশ কোভিড আক্ৰান্ত ৰোগীয়ে হাস্পতালৰ পৰা পলায়ন কৰি আশ্ৰয় লৈছে কৰ্টাঘাটত কোভিড আক্ৰান্ত ৰোগীজন হৈছে ৰঙিয়া মিলনপুৰৰ ৰবীন কলিতা মঙলবাৰে হাজোৰ কলিতাকুছিত অসামৰিক চিকিৎসালয়ৰ পৰা পলায়ন কৰিছিল কোভিড আক্ৰান্ত ৰোগী ৰবীন কলিতাই হাস্পতালৰ তৰফৰ পৰা বিচাৰ খোচাৰ কৰাৰ পিছতো কোনো সন্ধান হোৱা নাছিল পৰিয়ালৰ লোকসকলে বিচাৰি অহা কোনো সন্ধান উলিয়াব পৰা নাছিল অৱশেষত এদিন পিছত ৰবীন কলিতাক কৰ্টাঘাটত উদ্ধাৰ কৰে ৰাইজে ইতিমধ্যে ৰাইজে আৰক্ষী প্ৰশাসন আৰু স্বাস্থ্য বিভাগক অৱগত কৰিছে স্বাস্থ্য বিভাগৰ দলে ৰবীন কলিতাক পুনৰ হাজোৰ কলিতাকুছি অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা বুলি জানিব পৰা গৈছে স্বাস্থ্যমন্ত্ৰীয়ে ক'লে জিএমচিএইচত খালী আছে মাত্ৰ 6খন আইচিইউ বেড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কি পদক্ষেপ লৈছে স্বাস্থ্য বিভাগে বুধবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত উপস্থিত হ'ল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত শেহতীয়া কৰোনা পৰিস্থিতি বুজ লোৱাৰ লগতে চিকিৎসা মহাবিদ্যালয়খনত বৰ্তমান কৰোনা ৰোগীৰ চিকিৎসা কিদৰে চলিছে সেই সকলো দিশ পৰ্যালোচনা কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইফালে হাস্পতালত বিচনাৰ নাটনি হোৱা বুলি ওলোৱা খবৰ সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কয় যে গুৱাহাটী মহানগৰীত বৰ্তমান 2000 বিচনা খালী আছে সেইদৰে জিএমচিএইচত খালী আছে 6খন আইচিইউ বিচনা 25 দিনৰ ভিতৰত অতিৰিক্তভাৱে বৃদ্ধি পাব 200খন আইচিইউ বিচনা ইফালে ঠায়ে ঠায়ে কৰোনা ভেকচিন নাটনি হৈছে বুলি একাংশই কৰা অভিযোগৰ প্ৰত্যুত্তৰ দিছে কেশৱ মহন্তই কয় যে ভেকচিনৰ নিয়ন্ত্ৰণৰ সম্পূৰ্ণ কেন্দ্ৰীয় চৰকাৰৰ হাতত এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ হাত নাই কেন্দ্ৰই যেনেদৰে প্ৰদান কৰিব ৰাজ্য চৰকাৰে তেনেকৈ লাভ কৰিব কৰোনা পৰিস্থিতিৰ বাবে অন্য ৰোগত আক্ৰান্ত ৰোগীয়ে দুৰ্ভোগ ভুগিবলগীয়া হৈছে নেকি এই সন্দৰ্ভত কেশৱ মহন্তই কয় যে ৰাজ্যৰ চিকিৎসালয়সমূহত অন্য চিকিৎসাৰ ক্ষেত্ৰত কোনো সমস্যা হোৱা নাই সম্পূৰ্ণ চিকিৎসা চলি আছে মেন পাৱাৰ সমস্যাটো স্বাভাৱিক অতিৰিক্তভাৱে তৃতীয় পক্ষৰ পৰা মেন পাৱাৰ লোৱা হ'ব স্পৰ্শকাতৰ অঞ্চললৈ গৈ কোভিড পৰীক্ষা কৰা হ'ব কৰোনাৰে যুঁজিবলৈ মহানগৰীত অটো এম্বুলেন্স ফোন কৰিলে পাব অক্সিজেনযুক্ত অটো এম্বুলেন্স ছেভ কৰি ৰাখক নাম্বাৰ গুৱাহাটী যাতে
অক্সিজেন আৰু এম্বুলেন্সৰ অভাৱত কোনো কোভিড ৰোগীৰ মৃত্যু মুখত নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰে মহানগৰী নাৰেংগীৰ ফৰেষ্ট গেট স্থিত পোদ্দা কমপ্লেক্সত লায়ন্স ক্লাব অফ গুৱাহাটী উদ্যোগত বিনামূলীয়া অটো অক্সিজেন এম্বুলেন্স সেৱা মুকলি কৰিছে। ইয়াৰ বাবে দুটা হেল্পলাইন নম্বৰ মুকলি কৰিছে। এই নম্বৰ দুটা হ'ল 9435688888। আকৌ এবাৰ শুনি লওক 9435688888 আৰু 9435035000। জৰুৰীকালীন সময়ত এই অটো এম্বুলেন্সৰ সহায়ত কোনো কৰোনা ৰোগী হাস্পতাললৈ নিয়াৰ লগতে প্ৰয়োজন হ'লে অক্সিজেনো যোগান ধৰিব পাৰিব। এই বিনামূলীয়া অটো অক্সিজেন এম্বুলেন্সৰ সেৱা শুভাৰম্ভ কৰে গুৱাহাটী লায়ন্স ক্লাবৰ প্ৰাক্তন জিলা আহ্বায়ক ডক্টৰ M.L. আগৰৱালাই। মুকলি অনুষ্ঠানত উপস্থিত থাকে গুৱাহাটী লায়ন্স ক্লাবৰ সভাপতি কেশৰ চাবু, প্ৰকল্প অধ্যক্ষ অজয় পোদ্দাৰে কয় যে গুৱাহাটী মহানগৰীত এই সেৱা প্ৰতিদিনে 24 ঘণ্টা বাহাল থাকিব। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা, গুৱাহাটীতো প্ৰবল বৃষ্টিপাত ধুমুহা। বতৰ বিজ্ঞান কেন্দ্ৰে জাৰি কৰিছে সতৰ্কতাবাণী। ইপিনে দেশৰ 18খন ৰাজ্যত বলবৎ হৈছে সম্পূৰ্ণ লকডাউন। কোভিড নিয়ন্ত্ৰণৰ বাবে লকডাউন বলবৎ ইখনৰ পিছত সিখন ৰাজ্য। 21 মে'ৰ পৰা 3 দিনৰ বাবে বিধানসভা প্ৰথমখন অধিৱেশন কি বিষয়ে লাভ কৰিব গুৰুত্ব। চৰকাৰ গঠন হোৱাৰ পাছতে প্ৰথমবাৰলৈ অহা 21 মে'ৰ দিনা অনুষ্ঠিত হ'ব বিধানসভাৰ প্ৰথমখন অধিৱেশন। 3 দিনৰ বাবে অনুষ্ঠিত হ'ব বিধানসভাৰ এই প্ৰথমখন অধিৱেশন। কোভিডৰ ভয়াৱহ পৰিস্থিতিৰ মাজত এই বিধানসভা অধিৱেশনে বিশেষ গুৰুত্ব লাভ কৰিব। কোভিড পৰিস্থিতি এই বিধানসভা নিৰ্বাচনত বিশেষ গুৰুত্ব লাভ কৰিব। কোভিড পৰিস্থিতি চৰকাৰে কেনেদৰে মোকাবিলা কৰিব বা এই ক্ষেত্ৰত চৰকাৰে ৰৈ যোৱা বিভিন্ন ভুল ত্ৰুটি দেখুৱাব বিৰোধীয়ে। ইয়াৰ উপৰি অৰ্থনৈতিক তথা সামাজিক উন্নয়ন বিভিন্ন সমষ্টিৰ সমস্যাসমূহ নিৰ্বাচিত হৈ অহা বিধায়কসকলে দাঙি ধৰিব। তাৰ লগতে বিভিন্ন বিভাগত পূৰ্ব চৰকাৰ দিনত ৰৈ যোৱা বিভিন্ন বেমেজলিসমূহ দাঙি ধৰাৰ উপৰি এই সন্দৰ্ভত বিভাগীয় মন্ত্ৰীৰ পৰা উত্তৰো বিচাৰিব বিৰোধী পক্ষৰ বিধায়কসকলে। এই ক্ষেত্ৰত বিৰোধীৰ ভূমিকা লক্ষণীয় হ'ব যদিও বৰ্তমানলৈকে বিৰোধী বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হোৱা নাই। লগতে দলপতি উপদলপতি কোন হ'ব সেয়া এতিয়া নিৰ্ধাৰণ কৰা হোৱা নাই। ইপিনে এই বিধানসভা অধিৱেশনৰ অন্য এটা গুৰুত্বপূৰ্ণ দিশ হৈছে বহু নতুন বিধায়কে শপত গ্ৰহণ কৰাৰ লগতে কাৰাগাৰৰ পৰা আহি শপত গ্ৰহণ কৰিবলগীয়া ন্যায় আদালতৰ পৰা অনুমতি লাভ কৰিছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ। তেওঁ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰি পুনৰ GMCলৈ যাব। তেওঁ সম্পূৰ্ণ নিৰাপত্তা বেষ্টনীৰ মাজৰে লৈ যোৱা হ'ব বুলি জানিব পৰা গৈছে। বিধানসভাৰ অধিৱেশনত অখিল গগৈৰ ভূমিকা কি হয় সেয়া হ'ব লক্ষণীয়। নিয়ম উলংঘা কৰিলে জেললৈ যাবলৈ সাজু হওক, কোনো নাটক সহ্য কৰা নহ'ব। কাইলৈৰ পৰা ৰাজ্যত কোভিডৰ নতুন নিৰ্দেশনা জাৰি কৰা হৈছে। ৰাজ্যৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধান যুটীয়া সংবাদমেলত এই কথা ঘোষণা কৰে। কৰোনা সংক্ৰমণ অধিক বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত পুনৰ এই নতুন নিৰ্দেশনা জাৰি কৰিছে। কোনো লোকে এই নিৰ্দেশনা ভংগ কৰিলে আইন অনুসৰি অধিক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ৰাজ্যৰ দোকানীসকলে বলবৎ হৈ থকা SOP উলংঘা কৰাৰ বিষয়ে ভাস্কৰ জ্যোতি মহন্তই কয় যে মানুহে সন্মুখৰ পৰা দোকান বন্ধ কৰি ভিতৰৰ পৰা কাম কৰা বহু খবৰ আহিছে। এনে দোকানীসকলে গভীৰ সমস্যাত পৰিব আৰু NDR আইনৰ অধীনত তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব। ভোৰাগাঁৱত বজ্ৰ পৰি এজনৰ মৃত্যু। লাহৰীঘাটৰ ভোৰাগাঁৱত বজ্ৰ পৰি এজন নিহত। পথাৰত কাম কৰি থকাৰ সময়তে বজ্ৰ পৰি আব্দুল মালিক নামৰ ব্যক্তিজনৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈ সামাইদ আলী নামৰ আন এগৰাকী ব্যক্তি। লাহৰীঘাটৰ ভোৰাগাঁৱত বজ্ৰ পৰি এজন নিহত। মহামাৰী কৰোনা ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সময়তে বুধবাৰে লাহৰীঘাটৰ ভোৰাগাঁৱত বজ্ৰ পৰি এজন নিহত হোৱা ঘটনাই চাঞ্চল্যকৰ সৃষ্টি কৰিছে অঞ্চলটোত। বজ্ৰ পৰি নিহত হোৱা ব্যক্তিজনক ভোৰাগাঁও আৰক্ষী থানাৰ অন্তৰ্গত কুপদিমাৰী গাঁৱৰ আব্দুল মালিক 35 বুলি জানিব পৰা গৈছে। পুৱা পথাৰত কাম কৰি থকা সময়তে হঠাতে অহা বৰষুণৰ লগতে বজ্ৰ পৰি আব্দুল মালিকৰ মৃত্যু ঘটাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈ সামাইদ আলী নামৰ আন এগৰাকী ব্যক্তি। মৃত লোকজনক পৰৱৰ্তী সময়ত ভোৰাগাঁও আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। বুধবাৰে ৰাজ্যৰ সামান্য পৰিমাণৰ হ্ৰাস পালে আক্ৰান্তৰ হাৰ। 71 জনৰ মৃত্যু। বুধবাৰে অসমত কিছু পৰিমাণে আক্ৰান্ত হাৰ হ্ৰাস পাইছে যদিও কোভিডৰ ভয় আঁতৰা নাই। বুধবাৰে ৰাজ্যখনত 63,956 জন লোকৰ কোভিড পৰীক্ষা কৰা হৈছিল। ইয়াৰে 5,657 জন লোকৰ ফলাফল কোভিড পজিটিভ আহে। বিগত 24 ঘণ্টাত ৰাজ্যত আক্ৰান্তৰ হাৰ হৈছে 8.85%। 71 জন লোকে কোভিডৰ বাবে আজিৰ দিনটোত মৃত্যুবৰণ কৰে। সম্প্ৰতি ৰাজ্যখনত সুস্থ হোৱা লোকৰ হাৰ হৈছে 85.76%। আন দিনাৰ দৰে বুধবাৰে সৰ্বাধিক লোক আক্ৰান্ত হৈ কামৰূপ মহানগৰ জিলাত যোৱা 24 ঘণ্টাত জিলাখনত 1,456 জন লোকে কৰোনাত আক্ৰান্ত হৈছে। ভাৰতত 6 পৰা 8 সপ্তাহ
সম্পূৰ্ণ লকডাউন হ'লে ৰোধ হ'ব পাৰে কৰোনা সংক্ৰমণ প্ৰথমবাৰৰ বাবে লকডাউনৰ পৰামৰ্শ ICMR মুৰব্বীৰ প্ৰথমবাৰলৈ লকডাউনৰ পৰামৰ্শ দিলে কৰোনা বিৰোধী যুঁজৰ অন্যতম স্বাস্থ্য প্ৰতিষ্ঠান ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ যিটো কোৱা হয় ICMR মুৰব্বী ডাক্তৰ বলৰাম ভাৰ্গৱে ভাৰতৰ অধিকাংশত কৰোনা ৰোগী থকা জিলাসমূহত 6 পৰা 8 সপ্তাহলৈ সম্পূৰ্ণ লকডাউন দিয়াৰ পৰামৰ্শ দিলে বলৰাম ভাৰ্গৱে যিবোৰ জিলাত কৰোনা পজিটিভৰ হাৰ 10% বা তাৰ ওপৰত সেই জিলাসমূহত সম্পূৰ্ণ লকডাউন দিয়াৰ পৰামৰ্শ দিলে বলৰাম ভাৰ্গৱে উল্লেখ্য যে বৰ্তমানৰ ভাৰতৰ 720খনৰো অধিক জিলাত কৰোনা পজিটিভৰ হাৰ 10%ৰ অধিক অৱশ্যে ইতিমধ্যে অধিকাংশ জিলাতে আংশিক বা সম্পূৰ্ণ লকডাউন দিয়া হৈছে অথবা কঠোৰ বাধা নিষেধ আৰোপ কৰা হৈছে কিন্তু বলৰাম ভাৰ্গৱৰ মন্তব্য লকডাউন একেৰাহে অব্যাহত ৰাখিলে এই জিলাসমূহত কৰোনা ৰোধ কৰিব পৰা সম্ভাৱনা আছে উল্লেখ্য যে মোদী চৰকাৰে অৰ্থনৈতিক প্ৰভাৱৰ কথা চিন্তা কৰি দেশ যদি সম্পূৰ্ণ লকডাউনৰ পোষকতা কৰা নাই এই সন্দৰ্ভত ৰাজ্যসমূহকে পৰিস্থিতি অনুযায়ী ব্যৱস্থা গ্ৰহণৰ পৰামৰ্শ দিছে কেন্দ্ৰই বলৰাম ভাৰ্গৱৰ পৰামৰ্শ পজিটিভৰ হাৰ 5% নামি অহা জিলাসমূহত লকডাউন প্ৰত্যাহাৰ কৰিব পৰা যাব